নমস্কাৰ, গুড ইভিনিং সকলোকে। মই অংকুৰে আপোনাক সকলোকে আমাৰ অন্য এটা ভিডিঅ'তে স্বাগতম জনাইছোঁ। আজি সেই ছানডে আৰু আজি মই ঘৰতে আছোঁ, ৰুমতে আছোঁ, ক'তো যোৱা নাই। আজি মানে বৰষুণো কিন কিনকৈ পৰি আছে, মোৰ দেখিব পাইছে পূৰা ৱেডাৰটো একদম মজা হৈ আছে। তো মই ভাবিলোঁ ইনে ৰুমত বহি থকাতকৈ, যিহেতু অংকিতাৰ মাক মানে ডক্টৰ দেখাবলৈ আমাৰ তাতে আহিছিলে আৰু আমাৰ ৰুমতে আছে যিহেতু, আৰু প্ৰথমবাৰ প্ৰেংক কৰিব গৈ আছে তাকো মানে অংকিতাৰ মাকক, মোৰ শাশুমাক। ভিডিঅ'টো চাই যাওক, এটা মস্ত মজা এটা প্ৰেংক হ'ব। গতিকে আজি প্ৰথমটো প্ৰেংক কৰিবলৈ গৈ আছোঁ আৰু চাওক কি হয় কি নহয়। মানে ৰুমতটো ক'ব নোৱাৰোঁ যিহেতু অংকিতাৰ মাক আমাৰ ৰুমতে থাকে, মানে এতিয়া বৰ্তমান আছে, গতিকে মই তাত ভিডিঅ' কৰিব নোৱাৰোঁ কাৰণে ওপৰলৈ আহিছোঁ। আৰু এই আৰু এইফালে বাইদেউ আহি পাই গ'লহি, দুইটাই আজি প্ৰেংক কৰিম আৰু মাক। Yes, একদম ৰেডি আমি। বৰষুণৰ মাজত আছে বাৰু প্ৰেংকটো, মানে আজি কি হ'ব জানে, সি মানে মোক চিট কৰি আছে তেনেকুৱা, মানে মোৰ তাত কোনোবা এজন ছোৱালীয়ে মেছেজ কৰি আছে বা ভিডিঅ' পাতি আছো, মই অকণ চেনি খাই আছো আৰু তেনেকুৱা ধৰণৰ, আৰু তাই মোক খং কৰিব, হাংগাম হ'ব, কাজিয়া হ'ব মানে আমাৰ দুটাৰ মাজত, আৰু মায়ে কেনেকৈ কি ৰিয়েকশ্যন কৰে, কি বা কয়, মোক গালিহে দিয়ে নে মোক বুজাই নে বা তাইক গালি দিয়ে, সেইটোৱে মানে আমি চাম এতিয়া। প্ৰথমতে কৈ লওঁ, ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব, আৰু জলদি জলদি 20K কৰি দিয়ক। এইখিনিতে ক'ৰবাত মোবাইলটো থ'ম আৰু মায়ে কি কৰি আছে দেখা ক'ব লওঁ। কিবা এটা কৰি আছে মায়ে, আৰু এতিয়া মোবাইলটো লগাই লওঁ, তাৰপিছত মা মানে আমি ষ্টাৰ্ট কৰিম আৰু কাজিয়া লগাটো। কিবা এটা আইডি উলিওৱা কোৱাত ইমান মেছেজ কৰি আছা যাও শুনিবা, এনেই মেছেজ কৰিছোঁ কিয়, কোন হয়, নহওক যোনে নহওক, যিয়ে হওক তুমি অথনিবা অথনিবা, মানে মই বহুত দিনৰ পৰা চাই আছো একেটা ইউজাৰ নেমতে, এনেই মেছেজ কৰিব, মেছেজ কৰিব নোৱাৰি নেকি, পাৰি মেছেজ সবেই কৰে কিন্তু হলেও আৰু ইমান কথা পাতি নাথাকে, তোমাৰ মোবাইল ফোন মই চেক কৰিব কৈছো, চেক কৰা নকৰা লগত কথা নাই নহয়, তুমি কামৰ পৰা আহা মোবাইলটোত বিজি হৈ যোৱা, একোতো নকৰাই, মাক মোক সহায় কৰি দিয়া বা নে কিবা, মই কামো কৰিব লাগে, সহায়ো কৰিব লাগে, সব কৰিব লাগে, সেইটো কথা নহয়, তুমি আহি পেলাই যে মোবাইলটোত বিজি হৈ যোৱা, হ'ব মোৰ মন যায় ন অকল মোবাইলটো দিবলৈ, খালি তুমিয়ে দিবি থাকিবা নেকি, হলেও দেখুৱাচোন তুমি কোন হয়, নালাগে ছোৱালীয়ে হয়, হওক ছোৱালী হয়, তোমাৰ কি যায়, এতিয়া বিয়া হ'ল আৰু কি হ'ল, আগৰ নিচিনা নহয় কথা, তাইহে উল্টা পুল্টা কথা কৈ আছে, অৰবি তো ৰুক, ক্লাইমেক্স অবি বাকী হে, কি উল্টা পুল্টা কথা কৈ আছে, তই ফোনটো দেখাই দিয়া, সেইটোতো মোক কৈ আছে ন, দেখাবহে দিছো, দেখালে কি যায় একেবাৰে,
তোমাৰ মোবাইলটো মই খুজিছো জানো হা তোমাৰ মোবাইলটো মই খুজিছো জানো তোমাক তো মই সব দিয়ে দিছো ন এ মোৰটো তোমাৰ তাত আছে ন এটো কথা ন মই মই খালি তোমাক মই বিচাৰিছো ছাবলৈ দিয়া কোন হয় কি কথা মই কি ইমানখিনি অধিকাৰ নাই নেকি বাত তো সহি কিয় সভা তুমি কি লাগি আছ স মোবাইলটো কি আছে দছন মই চাও মাক কিয় লগাই থাকিব লাগে মই মাক লগোৱা নাই মই তোমাকহে বকি আছো মোবাইলত একোৱে নাই কি দেখিব তাই চাবলৈ একোৱে নাই তাই আজি নহয় সদায় এনেকৈ কৈ থাকে আকৌ সদায় বেলেগ বেলেগ নতুনকে নাযাব গম পালা নহয় এতিয়া মাত দি নাথাকিবা এতিয়া মানে মাৰ ফোন আহিছে আৰু মই তাইক কৈছোঁ যে লাষ্ট মোমেণ্টত এতিয়া মানে তাই মাকৰ ওচৰত মোক বেয়া মই বেয়া বেয়াকৈ তাইক গালি দিম যেতিয়া তাইৰ সময়ত মাকৰ ওচৰত যেতিয়া তাই গালি দিব মোক যে মাকে কি ৰিয়েকশ্যনটো কৰে লাষ্ট পৰ্যায় আৰু মোক গালি দিয়া নাই এতিয়ালৈকে তাই মাকৰ ওচৰত আজি প্ৰথম গালি দিব যেতিয়া গালি দিলে মাকে কি ৰিয়েকশ্যনটো দিয়ে সেইটো আমি শ্বুট কৰিম আজি তুমি কৈছা না মই কৈছো কি
এতিয়া মানে অভাৰ চৰ এটা খাইলে তাই মাকৰ বেয়া হ'ল এতিয়া ভাল পালা তুমি তুমিও খালা তুমিও খালা তুমিও খালা চ' আজিতো মাৰ লগত কৰিলোঁ বাকী বেলেগৰ লগতো আহিব এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ নেকি যদি ভিডিঅ'টো চাই ভাল পালে মানে যদি আমাৰ অ'কে কোৱা যদি আমাৰ প্ৰেংক কোৱা প্ৰেংক ভিডিঅ'টো প্ৰেম ভিডিঅ'টো প্ৰেংক ক ক প্ৰেংক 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 আকৌ লগ পাম নতুন প্ৰেংক ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে টাটা বাই বাই।